আলফা স্বাধীনৰ কেডাৰ ধৰা পৰিছে বেংগালুৰুত এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি জনাব বিচাৰিছোঁ গুৱাহাটীত বোমা সংস্থাপনৰ সৈতে জড়িত এজন আলফা স্বাধীনৰ কেডাৰ বেংগালুৰুত পলাই আছিল আৰু বেংগালুৰুত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত হৈ আছিল নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে কৰায়ত্ব কৰিছে এন আই এ গ্ৰেপ্তাৰ কৰিছে এইগৰাকী আলফা স্বাধীনৰ কেডাৰক আৰু তেওঁলোকে অভিযোগ উখাপন কৰিছে এন আইৰ তৰফৰ পৰা যে বেংগালুৰুতো এওঁলোকে বোমা বিস্ফোৰণৰ পৰিকল্পনা ৰচনা কৰিছিল সেই খবৰটো তেওঁলোকেও দিছে মুঠতে এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীৰ বোমা বিস্ফোৰণ বা গুৱাহাটীত বোমা সংস্থাপন আৰু বিভিন্ন প্ৰান্তত বোমা সংস্থাপনক লৈ যিহেতু তদন্ত অব্যাহত আছে অসম আৰক্ষীয়েও তদন্ত কৰিছে এন আইও তদন্ত কৰি আছে আৰু এই তদন্ত প্ৰক্ৰিয়াত বেংগালুৰুৰ পৰা আলফা স্বাধীনৰ কেদাৰ ধৰা পৰিছে নাম গিৰিশ বৰা ঔৰফে গৌতম গিৰিছ বৰা ওৰফে গৌতম বেংগালুৰুত ধৰা পৰিছে আলফা স্বাধীনৰ এগৰাকী দুগ্ধৰ্ষক কেদাৰ বুলি কোৱা হৈছে আৰু গিৰিছ বৰা ঔৰফে গৌতম ধৰা পৰাৰ পাছতেই বিভিন্ন তথ্য উদঘাটন হ'ব বুলি এন আই এ আশা প্ৰকাশ কৰিছে আপোনালোকে সকলোৱে জানে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত যেতিয়া বোমা সংস্থাপন কৰা হৈছিল সেই বোমা সৌভাগ্যৰ বিষয় আছিল যে বিস্ফোৰিত হোৱা নাছিল কিন্তু সেই বোমা সংস্থাপনৰ লগে লগে গুৱাহাটীৰ নিৰাপত্তা বা অসমৰ আন আন প্ৰান্তত আন আন জিলাতো যিহেতু বোমা সংস্থাপন কৰা হৈছিল তেতিয়াই গোটেই অসমৰ নিৰাপত্তাৰ বিষয়টো আহিছিল গৃহ বিভাগ ব্যৰ্থ হোৱাৰ কথা আহিছিল চোৰাংচোৱা ব্যৰ্থ হোৱাৰ কথা আহিছিল আৰক্ষী ব্যৰ্থ হোৱাৰ কথা আহিছিল আৰু এক প্ৰকাৰ দাগ লাগি গৈছিল সেই কথাটো ঘটনাৰ বাবে সেই ঘটনাটোৱে প্ৰমাণ কৰি দিছিল ক'ৰবাত যে সুৰুঙা আছিল আৰু সেই সুৰুঙাটোৰ বাবেই বাৰে বাৰে জনসাধাৰণে প্ৰশ্ন উত্থাপন কৰিছিল যে আমাৰ নিৰাপত্তা ক'ত আমাৰ নিৰাপত্তাৰ প্ৰতি এই চৰম ভেঙুচালি কিয় আমাৰ নিৰাপত্তাক লৈ এই খেল কিয় এই ল'ৰা ধেমালি কিয় নিৰাপত্তা সুদ্ঢ় কৰিব নোৱাৰা বিষয়টোক লৈ বহু সংগঠনে মাত মাতিছিল জনসাধাৰণৰ বহুতে মাত মাতিছিল আৰু তাৰ পাছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগে লগেই অসম আৰক্ষীয়ে নিজাববীয়াকৈ তদন্ত আগবঢ়াইছিল আৰু সেই তদন্তকালত ইতিমধ্যে কেইবাজনো কৰায়ত্তও হৈছে সমান্তৰালভাৱে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ তৰফৰ পৰাও এই বিষয়টোৰ তদন্ত কৰা হ'ল আৰু সেই তদন্তই ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে ঠায়ে ঠায়ে বিভিন্নজনক কৰায়ত্ব কৰা হৈছে বোমা সংস্থাপনৰ বিষয়টোক লৈ এইবাৰ বেংগালুৰুৰ পৰা এইগৰাকী গিৰিছ বৰা ঔৰফে গৌতমক কৰায়ত্ত কৰা হৈছে আলফা স্বাধীনৰ এগৰাকী কেডাৰ গিৰিশ বৰা ওৰফে গৌতম আৰু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে গুৱাহাটীত বোমা সংস্থাপন কৰি গিৰিশ বৰাই লগে লগে পলায়ন কৰিছিল মানে গুৱাহাটীত থকা নাছিল এইটো তেওঁলোকৰ পৰিকল্পনাৰ যিহেতু অংশ আৰু তেওঁলোকেও জানে ইয়াত ধৰা পৰাৰ পোনপটীয়া আশংকা আছে সেই ধৰা পৰাৰ আশংকাতেই তেওঁলোকে এনেধৰণৰ উগ্ৰপন্থী সংগঠনে সেইখিনি কুটকৌশল অৱলম্বন কৰে স্বাভাৱিকতেই সমগ্ৰ বিশ্বতে সেইখিনি কুতকৌশল অৱলম্বন কৰে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছতেই লগে লগে পলায়ন কৰে আৰু গিৰিশ বৰা ওৰফে গৌতমেও সেইধৰণেই সেই পৰিকল্পনা অংশৰস্বৰূপেই পলায়ন কৰিলে বেংগালুৰুলৈ আৰু বেংগালুৰুত গৈ তেওঁলোকে এটা যি পূৰ্বতেই ভাবি থৈছিল যে চিকিউৰিটি গাৰ্ড বা তেনেধৰণৰ কাম কৰিম য'ত ধৰা পৰাৰ আশংকা খুব কম থাকে লগে লগেই আকৌ গিৰিশ বৰা ৰফে গৌতমে চিকিউৰিটি গাৰ্ডৰ দায়িত্ব বা চাকৰি কৰিবলৈ তাত আৰম্ভ কৰি দিলে আৰু লগে লগেই এখন ওপৰত যেন চামনি পেলাই দিলে গোটেই ঘটনাক্ৰমত যাতে তেওঁ ধৰা নপৰে তাত চিকিউৰিটি গাৰ্ড হিচাপে কাম কৰি থাকিল কিন্তু লিংকবোৰ মিলালে এনাইয়ে অসম আৰক্ষী আৰু এনাইয়ে লিংকবোৰ মিলালে যোগসূত্ৰবোৰ মিলালে ফোন কল ট্ৰেছৰ ৰেকৰ্ড বা আন কেতবোৰ যিবোৰ তথ্য আৰক্ষী যিহেতু আমি কৈ থাকোঁ যে ভালদৰে অনুসন্ধান কৰিলে সকলো বস্তুৱে ধৰা পেলাব পাৰে সেই আৰক্ষী বা এন আই এ সেই গোটেই লিংকবোৰ মিলাই তথ্যবোৰ উদঘাটন কৰি বিভিন্নজনৰ ওপৰত সোধ পোছ কৰি আগতে আটক কৰা লোকক সোধ পোছ কৰি অৱশেষত বেংগালুৰুত গৈ এন আই এ এইগৰাকী গিৰিছ বৰা ওৰফে গৌতমক কৰায়ত্ব কৰিছে যিগৰাকী গিৰিশ বৰা ওৰফে গৌতম নিৰাপত্তাৰক্ষী হিচাপে তাত কৰ্মৰত অৱস্থাত আছিল আনকি তাৎপৰ্যপূৰ্ণ কথাটো হৈছে বেংগালুৰুত আছিল আৰু সেই বেংগালুৰুতে আকৌ এওঁলোকে আই ডি বিস্ফোৰণৰ পৰিকল্পনা কৰিছে বুলি আৰু যদি সঁচাকৈয়ে বেংগালোৰ দৰে এখন চহৰত আই ডি বিস্ফোৰণৰ দৰে ঘটনা এওঁলোকে সংঘটিত কৰিবলৈ চেষ্টা কৰে সেইটো আলফা স্বাধীনৰ বাবেও এটা ডাঙৰ ঘটনা হ'ব আলফা স্বাধীনে সাধাৰণতে অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন প্ৰান্ততহে তেওঁলোকে উগ্ৰবাদী কাৰ্যকলাপবোৰ চলাই থাকে কিন্তু ৰাজ্যৰ বাহিৰতো এনেধৰণৰ উগ্ৰপন্থা বিয়পোৱাটো বৰ এটা গুৰুত্বপূৰ্ণ বিষয় আলফা স্বাধীনৰ বাবে যিটো অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছিল যে অসমত কিয় সেনা বাহিনীৰ ওপৰত আক্ৰমণ কৰিব লাগে বাহিৰত গৈ কৰক এনেকুৱা ধৰণৰ এটা ইংগিত দিছিল মুখ্যমন্ত্ৰীয়ে আজিৰ পৰা কিছুদিন পূৰ্বে আৰু আলফা স্বাধীনে সেইটোকে কৰিবলৈ গৈছিল নেকি যাৰ বাবেই বেংগালুৰুত আই ডি বিস্ফোৰণৰ পৰিকল্পনা কৰিছিল এন আই এ সূত্ৰই সদৰি কৰা মতে এইগৰাকী গিৰিছ বৰা ওলফে গৌতমে বেংগালুৰুত আই ডি বিস্ফোৰণৰ পৰিকল্পনা ৰচনা কৰিছিল সৌভাগ্যৰ বিষয়ে যে ধৰা পৰিছিল তাত কোনো আই ডি বিস্ফোৰণ নহ'ল নহ'লে বহু মানুহৰ জীৱন মৃত্যুৰ কথা আহি পৰিলহেতেন সাধাৰণ মানুহৰ জীৱন মৃত্যুৰ কথা আহিছিল পৰিলেহেতেন গিৰিশ বৰা ওলফে গৌতমে এতিয়া বেংগালুৰুত আই ডি বিস্ফোৰণৰ দৰে পৰিকল্পনা ৰচনা কৰাৰ কথা আছিল বুলি কোৱা হৈছে সঁচাকৈ আলফা চাতিনে এতিয়া অসমৰ বাহিৰতো এনেধৰণৰ কোটেঘাট সংঘটিত কৰিবলৈ চেষ্টা কৰিছে নেকি সেইটো এটা বৰ গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে আৰু স্বাভাৱিকতে এটা লক্ষণীয় বিষয় হিচাপেও বিবেচিত হৈছে যি কি নহওক গিৰিশ বৰা ঔৰফে গৌতম ধৰা পৰিছে বৰ্তমান এন আই জেৰা চলাই আছে এন আই বৰ্তমান অধিক তথ্যৰ বাবে সোধপো চলাই আছে আৰু পৰৱৰ্তী সময়ত যেতিয়াই নতুন নতুন শেহতীয়া খবৰবোৰ আহিব প্ৰতিটো শেহতীয়া খবৰ আমি আপোনালোকৰ বাবে আগবঢ়াই থাকিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত বিদায় লৈছোঁ নমস্কাৰ